হয়, যোৱাকালি আমি সোণাপুৰ কচুতলী য'ত উচ্ছেদ চলাই আছে, অমানৱীয় উচ্ছেদ, আৰু কেইবাজন মানুহ গুলিয়াই হত্যা কৰিলে খবৰ ল'ব গৈ আছিলোঁ নেশ্যনেল হাইৱেত। তাতে আমাক কিছুমান RSS আৰু BJP কেডাৰ, পুলিচৰ মানে সহযোগত, পুলিচ পিছফালে আছিল, সেইসকলে আহি আমাক ৰাস্তা ভেটিলে, আমাক যাব নিদিয়ে, তেনেকৈ ক'লে। বোলে আমি বোলো না, আমি তো পাব্লিক প্ৰতিনিধি, জনগণৰ, তেখেতসকলক খবৰ ল'ব গৈ আছোঁ, এই মানুহখিনিক নিৰ্মমভাৱে হত্যা কৰিছে, তেখেতসকলৰ সৎকাৰ হৈছে নে নাই কোনো খবৰ নাই, মানুহখিনি খাবলৈ পাইছে নে নাই, বহুত ছাত্ৰ ছাত্ৰী গাঁৱৰ পৰা ওলাই বাহিৰত আহিছিল স্কুল পঢ়ি, সন্ধিয়া ঘৰ পা পোৱা নাই গৈ, এইবিলাক ইফাল সিফাল আছে, হস্পিটেলত আছে, ভালদৰে ট্ৰিটমেণ্ট পোৱা নাই, গতিকে খবৰ ল'বই আমি গৈ আছোঁ। বাকী নাই, তোমালোকৰ লগত আমাৰ কোনো কাজিয়া নাই, আমি এনেকৈ ক'লোঁ, পুলিচে তামাচা দেখিছিল, আপোনালোকে দেখিছে, কিন্তু আমাক তাতে যাব দিয়া নহ'ল, তাতে হুলস্থুল কৰিলে এইসকলে। আমি পিছত গম পালোঁ যে RSSৰ সেইবিলাক কেডাৰ হয় কিছুমান, আৰু দুই চাৰিজন সাধাৰণ পাব্লিক আছিল, এনেকুৱা তেখেতসকলে এটা উদ্ভণ্ডালি কৰিলে, পৰিৱেশ এটা বেয়া কৰিলে। আমি তাৰপৰা পুলিচৰ লগত আমাৰ কিছু কথা কাটাকাটি হ'ল, আমি গুচি আহিলোঁ। এতিয়া কথা হ'ল যে তাতে যিটো অমানৱীয় উচ্ছেদ চলিছে, এইখিনি ভূমিহীন মানুহ, নদী ভঙা মানুহ, সেইসকলৰ কোনো সংস্থাপনৰ ব্যৱস্থা নাই, তেখেতসকলে আহি চৰকাৰী মাটিত বা জাগা লৈছে, কোনোবা ট্ৰাইবেল বেল্টত আছে, ট্ৰাইবেল বেল্ট খালী কৰক আমাৰ কথা নাই, চৰকাৰী ভূমিত আছে, কোনোবা মেডি মাটিত আছে, সেইসকলকো উচ্ছেদ কৰি আছে, অমানৱীয়ভাৱে উচ্ছেদ কৰি আছে, তেখেতসকলক সময় দিয়া নাই, নটিছ দিয়া নাই, গুৱাহাটী হাইকোৰ্টৰ ৰুলিং আছে, হাইকোৰ্টৰ জাজমেণ্ট আছে, কোনোবা এজন মানুহ চৰকাৰী মাটিৰ পৰা উচ্ছেদ কৰিলেও 15 দিন আগত আপুনি জাননী দিব লাগিব, কিন্তু তেনেকৈ দিয়া নাই, কোনো জাননী 15 দিন আগত তেখেতসকলক দিয়া নাই। নিহত্তা মানুহ এইসকল, কোনোবা তেখেতসকলৰ ঘৰ ভাঙি আছে, তেখেতসকলৰ মানে সম্পত্তি লুটি আছে, সেইখিনি অলপ প্ৰটেষ্ট কৰিবলৈ আহোঁতে গুলীয়াই কিমানজন মানুহ, এতিয়ালৈকে 4 জন মানুহ মৃত্যু হৈছে, হত্যা কৰিছে, বহুকেইজন হস্পিটেলত বহুত বেয়া অৱস্থাত আছে। DGP-ৰ দৰে দায়িত্বশীল ব্যক্তি এনেধৰণৰ কথা কোৱাটো উচিত নহয়। আমি এইকাৰণে ভাবোঁ যে সন্দেহযুক্ত নাগৰিক যদি DGP মহোদয়ে তো তেখেতক চাব পাৰে, তোমাৰ কাগজটো দেখাই দিয়া, কাগজ দেখালে জল জল পট পট 2 মিনিটত তেখেতে ইনভেষ্টিগেশ্যন কৰাব পাৰে, 2 মিনিট লাগিব ইনভেষ্টিগেশ্যন কৰাবলৈ যে এইজন মানুহ ভাৰতীয় নে বিদেশী, যদি বিদেশী হয় তেখেতক ডিটেনশ্যন কেম্পত দিব পাৰে, কিন্তু একফালে মুখ্যমন্ত্ৰী কৈ আছে এই মানুহখিনি গোটেই বেলেগ বেলেগ জেগাত তেখেতসকলৰ মাটি আছে, কোনোবা মংগলদৈত, কোনোবাৰ মানে মৰিগাঁৱত তেখেতসকলৰ ঠাই আছে, মেডি মাটি আছে, যদি মেডি মাটি এই মানুহখিনিৰ থাকে বিদেশী কেনেকৈ হ'ব, মেডি মাটিতো অসমত যিসকল আছে সেইগুলো অসমীয়া মানুহ, ভাৰতীয় মানুহ, এফালে মুখ্যমন্ত্ৰী তেনেকৈ কৈ আছে, আনফালে আকৌ মুখ্যমন্ত্ৰীয়ে কোৱা সন্দেহযুক্ত নাগৰিক, DGP-য়ে কোৱা সন্দেহযুক্ত নাগৰিক, পুলিচৰ সৰ্ব মানে আপোনাৰ এক্সট্ৰিম ডাঙৰ মানুহজনে যদি কয় সন্দেহযুক্ত, তেনেকৈ কি হাস্যকৰ কথা, তেখেতেতো 5 মিনিটত ইনকোৱাৰী কৰাব পাৰে যে এই মানুহখিনি বিদেশী হয় নে ভাৰতীয় হয়, ক্লিয়াৰ হৈ যাব এইটো কথা, কিন্তু এই মানুহখিনি চবৰ ভোটাৰ লিষ্টত নাম আছে, আধাৰ কাৰ্ড আছে, এইসকলৰ মা দেউতাক NRC-ত নাম আছে, যোৱা ৰাতি আপোনাৰ মতে কিছুমান মানে চিভিলিয়ান BJP RSSৰ ল'ৰা মুখত কলা কাপোৰ বান্ধি বান্ধি গৈ গৈ এইবিলাক পেলাই থৈ আহিছে, পুলিচৰ মানুহ প্ৰপাৰ মানে আপোনাৰ চিষ্টেম মেইনটেইন কৰি তেখেতসকলক কোনো নোটিচ দিয়া নাই, হাইকোৰ্টৰ অৰ্ডাৰ হিচাপে কমচে কম 15 দিন আগত জাননী দিব লাগে, 3 দিন টাইম দি তেখেতসকলক কৈছে, মেডি মাটি, মেডি মাটি কিয় খালী কৰিব, মেডি মাটি তেখেতসকলৰ অধিকাৰ আছে, গভৰ্ণমেণ্টৰ প্ৰয়োজন পৰিলে ক্ষতিপূৰণ দিব লাগিব, মেডি মাটি খালী কৰাব নোৱাৰে, কিন্তু তাতে হিটলাৰী চলিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়ে এটা জনগোষ্ঠীক টাৰ্গেট কৰিছে, মুছলমানক তাতে টাৰ্গেট কৰিছে, তাতে অনামুছলিম আছে, বেংগলী হিন্দু ভাইসকল আছে, সেইসকলৰ এটা ঘৰ ভঙা নাই, বাচি বাচি মুছলমানৰ ঘৰবিলাক ভাঙি আছে, বঙালী হিন্দুৰ ঘৰ ভঙা নাই, আমি ভাল পাইছোঁ, বঙালী হিন্দু ভাইসকল তাতে যিসকল মানুহ আছে বিপদগ্ৰস্ত মানুহ, সেইসকল মানুহৰ মাটি নাই, গৰীব মানুহ, থাকিব দিছে ঠিকে আছে, কিন্তু সেইসকলৰ লগত মুছলমান মানুহখিনি কিয় আপুনি উচ্ছেদ কৰি আছে, আপুনি সমান দৃষ্টিত চাওক, ৰাজধৰ্ম পালন কৰক, আপুনি এটা জনগোষ্ঠীৰ লগত আপুনি বেয়া ব্যৱহাৰ কৰিব, আন এটা জনগোষ্ঠীক আপুনি শ্বেল্টাৰ দিব, এই কথাটো আইনগত নহয়, বিধিগত নহয়, গতিকে মুখ্যমন্ত্ৰীৰ এতিয়া এটাই লক্ষ্য, মুছলমানক টাৰ্গেট কৰি মুছলমানৰ ক্ষতি কৰা, মই ভাবোঁ এইটো কোনো পদ্ধতি গ্ৰহণযোগ্য নহয়। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।